নমস্কাৰ বন্ধুসকল, জেনেৰেল নলেজৰ মাজতে আজি কিছুমান আপোনালোকলৈ জব এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ। যিকেইটা জব অসমৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে ওলাইছে আৰু আপোনালোকে চাই এপ্লাই কৰিব। প্ৰথম জব এডভাৰ্টাইজমেণ্টটো হৈছে ঘৰ সাজিবলৈ জখলা লাগিবই। জখলা মাত বুলি এটা কোম্পানী আছে, সেই কোম্পানীয়ে পোষ্ট অ'পেন কৰিছে। পোষ্টবিলাকৰ নাম হৈছে বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ। আৰু ইয়াতেই পোষ্টবিলাকৰ ডেজিগনেশ্যনটো মই কৈ দিছোঁ, বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ। আৰু ইয়াৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেট, আণ্ডাৰ গ্ৰেজুৱেট দুইটাই এপ্লাই কৰিব পাৰিব। আৰু জব লোকেশ্যন হ'ব হোম ডিষ্ট্ৰিক্ট। আৰু ইয়াত লিখি দিছে যে কেণ্ডিডেট শ্বুড হেভ বাইক, স্কুটি, স্মাৰ্টফোন। কেণ্ডিডেটৰ বাইক আৰু স্কুটি লাগিব, আৰু মিনিমাম ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ যদি থাকে আৰু বঢ়িয়া। আৰু ইয়াতে এক নম্বৰতে আছে আপুনি কেনেকৈ জবটো এপ্লাই কৰিব। ইয়াতে আছে এপ্লাই কৰিবলৈ মেইলটো আছে, চাই ল'ব, jokholamart@gmail.com। আৰু কণ্টেক্ট নাম্বাৰ আছে 9101000236, আৰু এইটো নম্বৰ আছে 6001994400। এইটো হৈছে জখলামাৰ্টৰ কাৰণে ওলাইছে, টোটেল 150টা এভৰি ডিষ্ট্ৰিক্ট অফ আসামৰ। নেক্সটটো লৈ আহিছোঁ, এইটো হৈছে উই আৰ হায়াৰিং ফৰ বৰা টাটা মটৰ। টাটা মটৰ্ছত ওলাইছে এইটো, বৰা টাটা মটৰ্ছ। আৰু পজিশ্যন হৈছে কেচিয়াৰ। কেচিয়াৰ লোকেশ্যন কি হৈছে, মৰাণ, শিৱসাগৰ, সোণাৰী, দুলীয়াজান, এইকেইটা লোকেশ্যনত কেচিয়াৰ আছে। আৰু এলিজিবিলিটি আছে গ্ৰেজুৱেশ্যন, বেচিক একাউণ্টিং স্কিল, কম্পিউটাৰে লাগিব। আৰু নেক্সট পোষ্টকেইটা আছে ডিলাৰ চেলছ এক্সিকিউটিভ আছে, মানে DSE ডিলাৰ চেলছ এক্সিকিউটিভ। আৰু ইয়াৰ আছে মাঘাৰিতা, মৰাণ, চৰাইদেউ, দুলীয়াজান, নাহৰকটীয়া, ডিব্ৰুগড়, তিনিচুকীয়া, নামচাই, ৰয়িং, শিৱসাগৰ, যোৰহাট, সোণাৰী, আমগুৰি, ডিগবৈ। আৰু ইয়াৰ কোৱালিফিকেশ্যন হ'ব HS পাছ আৰু ফ্ৰেছাৰ এক্সপিৰিয়েঞ্চ দুটাই এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰিবৰ কাৰণে এপ্লাই আছে hrbora.tata@gmail.com আপোনালোকে CV পঠাই দিব। আৰু কণ্টেক্ট নাম্বাৰ আছে, হোৱাটছআপ নাম্বাৰ আছে, মই কৈ দিছোঁ 9435992740। এইটো নাম্বাৰত এইটো বৰা টাটা মটৰ্ছৰ কাৰণে আছে, এইটো আপোনালোকে এপ্লাই কৰিব পাৰিব। তিনি নম্বৰত আছে নেক্সা, এইটো নেক্সাত ওলাইছে। নেক্সা লোকেশ্যনকেইটা মই কৈ দিছোঁ, লোকেশ্যন হৈছে ডিব্ৰুগড়, মৰাণ, শিৱসাগৰ, সোণাৰী, ধেমাজি, চিলাপথাৰ, দুলীয়াজান, নামৰূপ, নাহৰকটীয়া, তিনিচুকীয়া। এইটো আছে নেক্সা, যেতিয়া মাৰুতি চুজুকী যিটো নেক্সা কোম্পানী আছে, নেক্সা কাৰণে লৈছে এইটো। জব লোকেশ্যন এইকেইটা আছে, আৰু পজিশ্যনকেইটা আছে ৰিলেশ্যনশ্বিপ মেনেজাৰ, ছিনিয়ৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ, এৰিয়া ছেলছ মেনেজাৰ, কোৱালিটি মেনেজাৰ, ফ্ল'ৰ মেনেজাৰ। আৰু ছাৰ্ভিচৰ আছে অপাৰেশ্যন এছ, একাউণ্ট এছিষ্টেণ্ট, টেলিকলাৰ, ছাৰ্ভিচ এডভাইজাৰ, ছাৰ্ভিচ টেকনিচিয়ান। এপ্লাই এইটো কেনেদৰে কৰিব, এইটো মেইল আছে, প্লিজ মেইল ইয়াৰ ৰিজিউম, মানে আপোনালোকৰ ৰিজিউমখন মেইল কৰি দিব কৈছে sm@visalnexa.com আপোনালোকে আপোনালোকৰ ৰিজিউমখন পঠাই দিব। আৰু ভালকৈ স্ক্ৰীনশ্বট মাৰি জবকেইটা চাই ল'ব। এইটো আছে এয়াৰটেল পে'মেণ্ট বেংক জব, শিৱসাগৰ, চৰাইদেউ ডিষ্ট্ৰিক্ট। আৰু এয়াৰটেল পে'মেণ্ট বেংকৰ কাৰণে ওলাইছে এইটো। জব লোকেশ্যন হ'ব শিৱসাগৰ, আমগুৰি, সোণাৰী, নাজিৰাত, ডিমৌ। আৰু এয়াৰটেল পে'মেণ্ট বেংক, এইটো মানে এয়াৰটেলৰ পে'মেণ্ট বেংকৰ হয়। আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে মেইল আছে দীপজ্যোতি বৰা 56@gmail.com মেইল কৰিব। আৰু মোবাইল নাম্বাৰ আছে 6002846478, এইটো নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু জবকেইটা গোটেইকেইটা এপ্লাই কৰিব পাৰিব, এইটো এয়াৰটেল পে'মেণ্ট বেংকৰ, শিৱসাগৰ, আমগুৰি, সোণাৰী, নাজিৰা, ডিমৌ, এইকেইটা লোকেশ্যন এপ্লাই কৰিব পাৰিব। আৰু তো নেক্সাটো এইটো কৈছোঁ আপোনালোকক, তাৰপিছত আপোনালোকৰ বৰা টাটা মটৰ চালে স্ক্ৰীনশ্বট মাৰি ল'ব ধুনীয়াকৈ, আৰু এইটো জখলাটো চালে এপ্লাই কৰিব ধুনীয়াকৈ। আৰু চাকৰি নামত ক'তো পইচা নিদিব, যিবোৰ জব এডভাৰ্টাইজমেণ্ট জেনুইন হয়, ফ্ৰী হয়, আপোনালোকে জবটো চাওক, এপ্লাই কৰক। যদি আপোনালোকে জব পায় মোক কমেণ্ট কৰি জনাই দিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু বন্ধুবিলাকক দি দিব যিবিলাক নিবনুৱা ল'ৰা ছোৱালী আছে, যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু তেওঁলোকে প্ৰত্যেক দিনাই প্ৰত্যেকটো জব এডভাৰ্টাইজমেণ্ট পাই থাকে। আজিৰ পৰা বা ৰেগুলাৰ জব এডভাৰ্টাইজমেণ্ট মই দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগৰ সকলোকে দি দিয়ক।